জামামুর বিল আহিছিলে আপনার 945 টাকা, এইটো মাহত আহিছে 2135 টাকা। গম পাইছে না, মই দোকানৰ পৰাহে চলি সেইটোৱে আৰু। মই দোকানত এনে হিটাৰ চিটাৰ মই নচলাওঁ, ফেন আৰু লাইট চলে আৰু, ইমানে। কাপোৰ দোকান মানে কি, মই যোৱা মাহত বিল দি গৈছিলোঁ, লাইনৰ বিল দিছিলোঁ, আহিছিলে 20,000 টকা। 20,000 টকাত দিছোঁ, তাৰপিছতে দি পেলাই ক্লিয়াৰ কৰি দিছোঁ, তাৰপিছতে দিয়াৰ ক্লিয়াৰ প্ৰেছক্ৰিপশ্যনখনো দিছে মোৰ তাত যে ক্লিয়াৰ হৈছে বুলি। তাৰপিছত কালি আকৌ আহিছে 29,000 টকা। 29,000 টকাত মই এতিয়া লাইনৰ বিলৰ ওচৰত আহিছোঁ দিবলৈ লাইনৰ বিল। তেতিয়া কয় কি, নহয় আপোনাৰটো বোলে বেলেগৰটোহে আপুনি বোলে দিছে, কয় আপোনাৰটো আপুনি দিয়া নাই। তে মই যদি বেলেগৰটোৱে মই দিছোঁ, তে মোক তেতিয়াই ক'ব লাগিছিল যে প্ৰেছক্ৰিপশ্যনখন আপোনাৰ নহয়, বেলেগৰ হয়। তেতিয়া মোক নক'লে, এতিয়া কয় কি এখন বেলেগৰ। তাকে মই কওঁতে এতিয়া মোক কয় মই একো কৰিব নোৱাৰোঁ। এইটো মাহত 15-16 তাৰিখে দিছে, এইটো মাহত 16 তাৰিখ অহাই নাই, পইচাটো আকৌ কালি বিল দিব গৈছে। বিল দিওঁতে মই সুধিছোঁ যে বিলৰ কাগজটো ইমান কিয় বিল আহিল, কয় তোমালোকে গৈ মিলাবাই, তোমালোকে বহুত দিন তোমালোকে দিয়াই নাই যে গ'লে মিলি যাব। তেনেকৈ মইতো পঢ়া নাই, মই নুবুজোঁ, মোক যেনেকৈ কৈছে তেনেকৈ মই বুজি পালোঁ আৰু। তেতিয়া আজি মাইকী মানুহ পঠাইছে উল্টা পাল্টা কথা কয়, 20,000 টকা আছিলে 20,000 দিয়া হ'ল। মই দিন হাজিৰা কামত গ'লে ভাত খাওঁ, নহ'লে ল'ৰা ছোৱালী এনেই লগনত থাকে মোৰ, মই কেনেকৈ কি কৰিম।